आजिर भिडिओर प्रथम प्रश्नटो होइसे आमार देखर समग्र बैंक व्यवस्थाटोर मुरब्बी बा शीर्षस्थानीय बैंकटो कि तलर अप्शन समूहर भितरत शुद्ध उत्तरटो होइसे ए अप्शन ए दिया आछे केन्द्रीय बैंक आमार देखर समग्र बैंक व्यवस्थाटोर मुरब्बी बा शीर्षस्थानीय बैंकटो होइसे केन्द्रीय बैंक एटो होइसे शुद्ध उत्तर। पिछर क्वेश्चनटो होइसे आमार देखर केन्द्रीय बैंकटोर नाम कि अप्शन ए स्टेट बैंक अफ इंडिया, अप्शन बी सेंट्रल बैंक अफ इंडिया, अप्शन सी HDFC बैंक, अप्शन डी रिजर्व बैंक अफ इंडिया। ये चार अप्शनर भर शुद्ध उत्तर तो अप्शन डी, अप्शन डी दी आसे रिजर्व बैंक अफ इंडिया। आमार देशर केन्द्रीय बैंक तो नाम से रिजर्व बैंक अफ इंडिया, अप्शन डी टो शुद्ध उत्तर। पिछर प्रश्न तो ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ মূল চালিকা শক্তি কোন আছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপশ্যন বি দি আছে চিপাহীসকল। ওঠৰশ সাতাৱন্ন চনৰ চিপাহী বিদ্ৰোহৰ মূল চালিকা শক্তি আছিল চিপাহীসকল, বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাতা কোন আছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, অপশ্যন ডি দি আছে ৰাজা ৰামমোহন ৰায়। ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাতাগৰাকী হৈছে ৰাজা ৰামমোহন ৰায়, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে চিপাহী বিদ্ৰোহৰ প্ৰথম শ্বহীদ কোন আছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অপশ্যন এ দি আছে মংগল পাণ্ডে। মংগল পাণ্ডে হৈছে চিপাহী বিদ্ৰোহৰ প্ৰথমগৰাকী শ্বহীদ, এইটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে পলাচী যুদ্ধ কিমান চনত হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, অপশ্যন এ দি আছে 1757 চনত। 1857 চনত হৈছিল চিপাহী বিদ্ৰোহ আৰু 1857 চনত হৈছিল পলাচী যুদ্ধ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ। পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ লগত প্ৰত্যক্ষ বেহা বেপাৰ প্ৰতিষ্ঠা কৰিবলৈ আহি ভাস্কো দা গামাই প্ৰথমে ক'ত পদাৰ্পণ কৰিছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে চি, অপশ্যন চি দি আছে কালিকট বন্দৰ। ভাৰতৰ লগত প্ৰত্যক্ষ বেহা বেপাৰ প্ৰতিষ্ঠা কৰিবলৈ আহি ভাস্কো দা গামাই প্ৰথমে পদাৰ্পণ কৰিছিল কালিকট বন্দৰত, চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে ৰামচৰিতমানস কোনে ৰচনা কৰিছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে এ, অপশ্যন এ দি আছে তুলসীদাস। ৰামচৰিতমানস ৰচনা কৰিছিল তুলসীদাসে, অপশ্যন এটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে মোগল সাম্ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ডি, অপশ্যন ডি দি আছে বাবৰ। মোগল সাম্ৰাজ্য বাবৰে প্ৰতিষ্ঠা কৰিছিল, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ কুৱেশ্যনটো হৈছে কলম্বাছে কেতিয়া আমেৰিকা আৱিষ্কাৰ কৰিছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, অপশ্যন ডি দি আছে 1492 চনত। কলম্বাছে 1492 চনত আমেৰিকা আৱিষ্কাৰ কৰিছিল, ডিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে ভাৰতত পোনপ্ৰথমে কেতিয়া ডাক টিকটৰ প্ৰচলন হৈছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে বি, অপশ্যন বি দি আছে 1854 চনত। ভাৰতত পোনপ্ৰথমে 1854 চনত ডাক টিকটৰ প্ৰচলন হৈছিল, বিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে কবিৰে ৰচনা কৰা কবিতাসমূহক কি বোলা হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, অপশ্যন চি দি আছে দোহা। কবিৰে ৰচনা কৰা কবিতাসমূহক দোহা বোলা হৈছিল, চিটোৱে হৈছে শুদ্ধ উত্তৰ। পিছৰ প্ৰশ্নটো হৈছে আলভাৰ্ছসকলৰ সংকলিত সাহিত্য সম্ভাৰক কি বুলি কোৱা হয়? তলৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ডি, অপশ্যন ডি দি আছে দিব্য প্ৰবন্ধম। আলভাৰ্ছসকলৰ সংকলিত সাহিত্য সম্ভাৰক দিব্য প্ৰবন্ধম বোলা হয় বা দিব্য প্ৰবন্ধম বুলি কোৱা হয়, অপশ্যন ডিটোৱে হৈছে শুদ্ধ উত্তৰ। আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে দাক্ষিণাত্যৰ ভক্তি আন্দোলনৰ মুখ্য পৃষ্ঠপোষক কোন আছিল? অপশ্যন এ ৰামানন্দ, বি
শঙ্করাচার্য সি রামানুজ ডি কবির। এই প্রশ্নটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছো। আপোনালোকে প্লিজ এই প্রশ্নটোৰ উত্তৰ মোক তলৰ কমেন্ট সেকশনত কমেন্ট কৰি জনাব। যদিহে ভিডিওটো চাই ভাল পালে অথবা এনেধৰণৰ কোৱেশ্চনছৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহলে প্লিজ ভিডিওটো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেন্ট কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি দিয়া প্ৰতিটো ভিডিওয়ে আপোনালোকে নিয়মিতভাৱে পাই থাকিব পাৰে। মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিও। আজিৰ ভিডিওটো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।